everyone, welcome back to my YouTube channel. Mura eta notun vlog loi ekobar apnalok sokoluke swagatam janaisu. Asha korisu apnalok sokolu bhale ase aru amiu sokolubur bhale asu. Aru aji asolte moi bohut dinor murote video tu arambha korisu. Moi bohut din vlog bona huai nasile mor. Jone mor last vlog saisile teoluke nichcha gom paisile moi bihut ghorole gosilu magor bihut ghorot mor pray 15-20 din mane ebar thoka hal baru karon rinku nasile rinku jitu urisat koisile. আৰু ৰিংকু ৰিছাৰ পৰা আহিও আকৌ তেও আকৌ এতিয়া গল কাৰণ এতিয়াও মানে মই ঘৰৰ পৰা আহা মই প্ৰায় এক মাহ মানে হল মই তো জানুৱাৰীতে গৈছিলো বিহুত জানুৱাৰী 8 তাৰিখে গৈছিলো তাৰ পিছত মই 26 জানুৱাৰী আগে আগে মেবি ঘূৰি আহিছিলো আৰু 26 জানুৱাৰীৰ আগদিনাখন মানে ৰিংকু ৰিছাৰ পৰা ঘূৰি আহি পাইছিলে আৰু এতিয়া আকৌ হেয়া ফেব্ৰুৱাৰী হুমালে এতিয়া ফেব্ৰুৱাৰী 10-15 দিন প্ৰায় গলেই মানে 15 দিন মানে গল আজি যেহেতু কাইলৈ শিৱৰাত্ৰি হয় আৰু ভাবিলো আজি এটা ব্লগ আৰম্ভ কৰো বহুত দিনেই হৈ গল আপোনালোকক ব্লগ পোৱা আৰু হে মানে এওঁৰ অফিচত অকণমান ব্যস্ত আছিলো অলপমান কামত ঘৰৰ কামত অলপমান ব্যস্ত থকা হৈছিলে আৰু হে মানে ভিডিঅ' বনোৱা হোৱাই নাছিলে আৰু আজি ভাবিলো আকৌ এটা ব্লগ আৰম্ভ কৰো আৰু এতিয়া এওঁ নাই যিহেতু মই এইটো টাইমত মই ফ্ৰীয়ে থাকোঁ আৰু হে ভাবিলো ভিডিঅ'টা আৰম্ভ কৰো যিহেতু কাইলৈ শিৱৰাত্ৰি হয় আৰু ময়ো ঘৰতে থুলমূলীয়াকৈ এনেকৈ শিৱৰাত্ৰিৰ অকণমান আয়োজন কৰিছোঁ কৰিছোঁ মানে কৰিমহে চাফ চিকুণ অকণমান কৰিলোঁ আজি বাকী যি য'ত বজাৰ আছে সেইখিনি কৰিবগৈ লাগিব যাব লাগিব আজি আৰু আমাৰ ওচৰতে মানে কেইবাখনো শিৱ থান আছে তো সেই শিৱ থান মানে শিৱ মন্দিৰ আছে আৰু তো সেইকাৰণে কোনোবা এখন মন্দিৰলৈ যাম যাম বুলি ভাবি আছোঁ কাইলৈ আৰু ঘৰতো অকণমান এনেকৈ প্ৰসাদ দিম আৰু কাইলৈ যিহেতু মোৰ ব্ৰতো হয় আমি ব্ৰত কৰোঁ শিৱৰাত্ৰিৰ দিনাখন আচলতে আমাৰ দুলীয়াজনত মানে বহুত ভালকৈ শিৱৰাত্ৰি উদযাপন কৰা হয় আমাৰ মানে যোনটো ঘৰুৱা মন্দিৰ হয় ঘৰুৱা মন্দিৰ মানে আমাৰ মন্দিৰ নহয় আমিবোৰ মানে সদায় তাতেই পূজা কৰিবলৈ যাওঁ শিৱ মন্দিৰ হয় আৰু আমাৰ যোনজন পণ্ডিতজী হয় পণ্ডিতজী সেয়া শিৱ মন্দিৰতেই থাকে আৰু আমাৰ ঘৰৰ মানে সকলোখিনি কাইলৈ মানে তাতে থাকিব আৰু বৌহঁতে ফাষ্টিং কৰে বৌ খুৰী এনেকৈ বৌ আৰু খুৰী যিহেতু আছে সেইখন ঘৰত আৰু সেই বৌ খুৰীয়ে ফাষ্টিং কৰে আৰু মই থাকিলে ময়ো কৰোঁ আৰু যোৱা বছৰ মই তাতেই আছিলোঁ কিন্তু ভিডিঅ' কৰা চাগে হোৱা নাছিলে নেকি পাহৰিছোঁ মই মানে ভিডিঅ' বনোৱা হোৱা নাছিলে কাৰণ মোৰ তেতিয়া আগৰ চেনেলটো আছিলে ন এইটো চেনেলটোতো নাছিলেই ভিডিঅ' থাকিলেও বনোৱা হ'লেও চাগে আপোনালোকে চাব নোৱাৰে আৰু সেয়ে তাত মানে বিৰাট ভাল লাগে সেইকাৰণে মানে ছনী ভাবিয়ে মোক কৈছিলে তুমি অকলে আছা যিহেতু ৰিংকু নাই তুমি ইয়ালৈ গুচি আহা আমি ইয়াতে মানে এইবাৰ খুব ধুনীয়াকৈ পাতিছে তাতে ৰামলীলাও হ'ব বোলে ৰাতিকৈ মানে ভাওনা টাইপৰ হয় আৰু এই তালৈ মাতিছিলে কিন্তু মই ভাবিলোঁ আকৌ অকলে যাব লাগিব অকলে আহিব লাগিব সেইকাৰণে তালৈ নাযাওঁ ইয়াতে থাকোঁ যদি পাৰোঁ হোলীত যাম মানে হোলীত যিহেতু বহুত ভাল লাগে মানে বৰ ধুনীয়াকৈ চেলিব্ৰেট কৰে আৰু হোলীটো সেইকাৰণে হোলীত যাম বুলি ভাবি থৈছোঁ কি হয় নাজানো কাৰণ আমাৰ আকৌ বেলেগ এটা প্লেনো বনি আছে সেইটো যদি হৈ যায় আকৌ হোলী চাগে কেঞ্চেলেই হোলী যোৱাটো চাগে কেঞ্চেল হ'ব মানে বাৰু যি কি নহওক সেয়ালৈ দিন আছে সেয়া দেখা যাব সেয়া মাৰ্চ মাহতহে যিহেতু হোলী আৰু আজি সেয়া কাইলৈ শিৱৰাত্ৰি আজি ভাবিলোঁ ভিডিঅ' এটা আৰম্ভ কৰোঁ আমি কেনেকৈ মই মানে আমাৰ ঘৰতে কেনেকৈ মই শিৱৰাত্ৰি পাতিম আৰু আমাৰ ওচৰত পাজৰেনো কেনেকৈ শিৱৰাত্ৰি হৈছে মই সেইখিনি আপোনালোকৰ লগত এই ব্লগটোত শ্বেয়াৰ কৰিম বলক তেতিয়াহ'লে আজিৰ এই ব্লগটো আৰম্ভ কৰোঁ আৰু প্লিজ ভিডিঅ'টো এণ্ডিঙলৈকে চাই থাকিব আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব হেই গাইজ এয়া মই এফালে যাবলৈ ওলাইছোঁ বজাৰ কৰিব আছোঁ বুলি মোক কৈছিলোঁ শিৱৰাত্ৰিৰ বজাৰ কৰিবলৈ আছে প্লাছ মোৰ কিতাপ দুখনমানো কিনিবলৈ আছিলে সেইকাৰণে পাণ বজাৰ যাওঁ আৰু লগতে মোৰ লগৰ মানে মোৰ ভণ্টীগৰাকী যে মই কৈছিলোঁ আমাৰ ইয়াতে থাকে আই অ' চি এলৰ ছেক্টৰ 3ত থাকে ছেক্টৰ 3ত থাকে তাইও যাব আমি দুজনী যাম সেয়া 3টা বাজিছে 3টা বজাত ওলাই যাব লাগে এতিয়া ওলাই যাওঁ কাৰণ নহ'লে আজিকালি ইমান ধূলি যাবলৈও দিগদাৰ আৰু মোৰ চুলিবোৰৰ যে দেখিছেনে গোটেই অৱস্থাই নাই মানে একদম সেই ভবৰা নিচিনা কিবা হৈ গৈছে আৰু ইমান ধূলি মানে ওলাই গ'লেই আজি শ্বেম্পু কৰিছোঁ পৰহি শ্বেম্পু কৰিছিলোঁ আজি আকৌ সেয়া শ্বেম্পু কৰিছোঁ একদম শুকান হৈ গৈছে আৰু ইয়াতে ইমান ধূলি হৈছে নহয় মাজতেতো আপোনাৰ সেই এদিন খুব ডাঙৰ ধূলিৰ মানে হেৰি হৈছিলে ধুমুহা টাইপত হৈছিলে একদম গোটেইখন বগা হৈ গৈছিলে গুৱাহাটীখন আৰু আমাৰ বেলকনিকেইখন যে চাবলগীয়া হৈছিলে এতিয়াও গছ গছনিবোৰ চাবলগীয়া হৈছে গোটেই পাতবোৰ বগা সেউজীয়া সলনি মানে গছৰ পাতৰ ৰং মানে গোটেই বগা হৈছে মই মোৰ বেলকনিত যি যি মানে গছ আছিলে মই যি যি প্লাণ্ট ৰুইছিলোঁ চব পাত ধুবলগীয়া হৈছে তাৰপিছতো আকৌ সেই একেই আকৌ বগাই হ'ল মানে ডেইলি মানে ধূলি হৈছে মানে এনেকুৱা মানে ইমান ধূলি হৈছে তো সেয়া এতিয়া ওলাইছোঁ ওলাই হ'ল বাৰু এতিয়া ওলালোঁ ওলাই হৈ গ'ল এতিয়া যাওঁ বজাৰ কৰি আনোগৈ সেয়া 3টা বাজিব হ'ল আকৌ সোনকালে আহি ঘূৰি পাবহি লাগিব কাৰণ আজি বজাৰ ভিৰ হ'ব কাইলৈ শিৱৰাত্ৰি যেতিয়া এতিয়া গৈ থাকোঁতে নহ'লে পুনক লাইটটো এটা লাইট অন কৰি থৈ যাওঁ তাত থাকিব মই সন্ধিয়া পামহি সোনকালে
আৰু এখন মাস্ক লৈ লৈছো একদম কৰোনা কালৰলে মনত পৰি গৈছে তেতিয়াতো এনি টাইম মানে মাস্ক লগাই থাকিবলগে আছিল না এতিয়া হে একে অৱস্থা আছে গুৱাহাটীত কি মানে ধুলি হৈছে ধুলিয়ে মানে বগা হৈ থাকে একদম কাৰণে এই যে নিছা আছে দেখিছে বাই বি আ যাওঁগি মই সো যাও ওলাই গৈ থাকোঁ তেতিয়াহ'লে আপোনালোকে লগ পাই আছোঁ মাস্কখন পিন্ধি লওক কাৰণ ধূলি বহুত বেছি সেইকাৰণে মাস্ক পিন্ধি ওলাব আপোনালোক যদিকে যায় বহুত বেছি ধূলি হৈছে বেমাৰ কৰিব নহ'লে আৰু এয়া এতিয়া আমি আহি ফেঞ্চি বজাৰ পালোহি আৰু আহিয়ে ডাইৰেক্ট এইখন দোকানলৈকে আহিছোঁ গ্লাছৰ কিবা বস্তু ল'ব আছে আৰু ইফালে এয়া লুনা আৰু লুনাৰ ফ্ৰেণ্ড এগৰাকীও আহিছে লগতে আৰু আমি আহিয়ে চিধা এইখন দোকানলৈকে আহিছোঁ ইয়াতে আচলতে কেইবাখনো দোকান আছে এনেকুৱা এই গ্লাছৰ বস্তুবিলাক পায় কাপ প্লেট এইবিলাক পায় ধুনীয়া ধুনীয়া কালেকশ্যন আছে গ্লাছৰ এওঁলোকৰ ওচৰত আৰু খুব কম দামতে এওঁলোকে দিয়ে আচলতে এইবিলাক চব ইমান ধুনীয়া ধুনীয়া কালেকশ্যন আছে ফেঞ্চি বজাৰত আহিলে এই গলিটোলৈ নাহিলে কেনেকৈ হ'ব এই গলিটোত বিৰাটেই ধুনীয়া ধুনীয়া বস্তু পায় মানে বহুত কম কম দামত দিয়ে দিল্লীৰ যেনেকৈ সৰোজিনী মাৰ্কেট হয় তেনেকুৱা টাইপৰ হয় আৰু মানে গোটেই ৰাস্তাটোতে এনেকৈ ষ্টলবিলাক বহে আৰু এই দুপাট্টাবিলাক চাওক একদম ইমান কম দামত দি আছে মানে 150 rupees চব ধৰণৰ দুপাট্টাতে মানে 150 rupees দি আছে এইবিলাক গোটেইবিলাক 150 rupees দি আছে এনেকৈ আৰু আমাৰ লুনাই এখন ল'লে হোৱাইট কালাৰৰ হে এভৰিৱান ফেঞ্চি বজাৰৰ পৰা আহি ইয়াক ঘৰ পাই মই অলপমান ফ্ৰেছ হৈ এতিয়া আকৌ খানা বনাব লৈছোঁ কাইলৈ যিহেতু মোৰ ব্ৰত হয় সেইকাৰণে মই নিৰামিষকেই বনাইছোঁ আৰু ইয়াতে মই লহচুন আৰু পিঁয়াজ ইউজ কৰা নাই এয়া মই ফুলকবি আলু মটৰ চব্জি বনাইছোঁ থুপথুপীয়াকৈ বনাম যাতে ভাতৰ লগতে খাব পাৰোঁ আৰু কাইলৈ যিহেতু দিনটো ব্ৰতত থাকিব লাগিব দিনটো মানে মই গধূলিলৈকেই ব্ৰতত থাকিম সেইকাৰণে এয়া চব্জি এখন বনাই লৈছোঁ এভৰিৱান এয়া ৰাতিপুৱাৰ এয়া পূজা ভাগ কৰিলোঁ আজি যিহেতু শিৱৰাত্ৰি হয় আজি এয়া মই ঘৰত মই পূজা আৰম্ভ কৰিলোঁ আৰু মই যিহেতু আজি ব্ৰতো ৰাখিছোঁ আজি দিনটো ব্ৰতত থাকিম একো নাখাওঁ অকল মিঠা বস্তু মানে ফল মূল খাম আৰু গাখীৰ আদি খাব পাৰি চাবুদানা খাব পাৰি কিন্তু মই অনাই নাই চাওঁ কি কৰোঁ আজি মানে আজি দিনটো নিমখৰ বস্তু একেবাৰে আমি নাখাওঁ কাইলৈৰ পৰাহে নিমখৰ বস্তু খাম আৰু এয়া মই ধুনীয়াকৈ ইয়াতে এয়া চব পূজা কৰিলোঁ আৰু এতিয়া যাম মন্দিৰলৈ মন্দিৰ আছে ওচৰতে আজি যিহেতু শনিবাৰো হয় আৰু শিৱৰাত্ৰিও হয় গতিকে মই শিৱৰাত্ৰিৰ কাৰণে শিৱ মন্দিৰলৈ যাম আৰু শনি মন্দিৰতো সোমাই আহিম আমাৰ ওচৰতে আছে খোজকাঢ়িয়ে যাব পাৰি আৰু সেয়াই আপোনালোক সকলোকে শিৱৰাত্ৰিৰ শুভেচ্ছা যাচিলোঁ শিৱ বাবাই যাতে আপোনালোক সকলোৰে দুখ কষ্টবোৰ দূৰ কৰি দিয়ে আৰু আপোনালোকৰ মনোবাঞ্ছাবিলাক পূৰণ কৰে আৰু এয়াই আমি এনেকৈ আজি পাতিছোঁ আমি মানে ময়ে আছোঁ বাৰু ৰিংকুটো নাই এয়া চাওক আৰু গধূলিকৈ শৰাইভাগ আগবঢ়াম আৰু সেইখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বাৰু এতিয়া এয়া আৰু আৰু এতিয়া ওলাওঁগৈ এতিয়া মন্দিৰলৈ যাওঁ দেৰি হৈ গ'লগৈ আচলতে আজি শুই উঠা অকণমান দেৰি হ'ল কালি শোৱা দেৰি হৈছিলে ভাবিছিলোঁ সোনকালে উঠি সোনকালে যাম বুলি 8 বজাতে যাম বুলি ভাবিছিলোঁ কিন্তু এতিয়া সেয়া 10 বাজিয়ে গ'লগৈ বাৰু তথাপিও সেয়া ওলাওঁ যাবলৈ এজনী দৌৰি দৌৰি আহিছে তাইক ক'ৰবাত এৰি থৈ যাওঁ বুলি ইভি নেই যাওঁগৈ মই যাওঁ পূজা কাৰণে যা ৰে ঠিক আছে আৰু এয়া এতিয়া মই ওলাইছোঁ মন্দিৰলৈ যাবলৈ এতিয়া মন্দিৰলৈ যাওঁ আৰু এজনী ইভি আমাৰ বহি আছে ইভি তুম ৰাহ মই আৰু 1 ঘণ্টা ঠিক আছে বাই বাই এয়া আমাৰ মন্দিৰলৈ আহিছোঁ এনেকৈ গাখীৰ লৈ লৈছোঁ আৰু এফালে পূজা কৰি আছে মানুহ আহি আছে এতিয়া অৱশ্যে কমকৈ আহিছে কাৰণ পূজা যিহেতু শিৱৰাত্ৰি সন্ধিয়াৰ পৰাহে লাগিছে
আর মূল পূজা করা হয়ে গেল এফালে নন্দী ভগবানের মূর্তি আসলে এফালে সেবা করে ললো আর ভিতরতে মানে ধুনিয়াক পূজা করে ললো আজি যেহেতু শিবরাত্রি সন্ধ্যা 6টা 7টার পর লাগিছে সেকারণে কেজানি মানুষ এটা কমকই আহিছে অল্পমান হে এভরিওয়ান মই মন্দিরৰ পৰা আহিলোগে ধুনীয়াকৈ পূজা সাজা কৰি আহিলোগে তাতে মানে জল দিবলৈ আচলতে মই একো লৈও নগ'লোঁ ভাবিছিলোঁ লৈ যাম বুলি কিন্তু ভাবিলোঁ আকৌ তাতে বহুত ভিৰ হ'ব চাগে সেইকাৰণে লৈ নাযাওঁ তাতে যি পাওঁ যেনেকৈ পাওঁ তেনেকৈয়ে দিম কিন্তু তাতে মানুহ এগৰাকীয়ে গাখীৰ মানে বিক্ৰী আছিলে অভিয়াছলি পানী মিক্স কৰা গাখীৰ আৰু তাতে সেই গাখীৰ এগিলাচ তথাপিও ল'লোঁ তাৰপিছতে ধুনীয়াকৈ সেয়া গাখীৰে অভিষেক কৰি পেলাই ধুনীয়াকৈ পূজা পাতল কৰি আকৌ ঘৰলৈ এতিয়া আহিলোঁ আৰু শনি মন্দিৰ যিহেতু আজি শনিবাৰ শনি মন্দিৰতো সোমালোঁ শনিমন্দিৰত মানে আমাৰ প্ৰায়ে যোৱা হয় ৰিংকু থাকিলেতো আমি মানে গৈ থকা হয় মানে শনিবাৰ শনিবাৰ মানে আমাৰ যোৱা হয় আৰু ৰিংকু থাকিলে কিন্তু ৰিংকু থাকিলে মোৰ মিচ হৈ যায় অকল অকণ যাবলৈ মানে ভাল নালাগে যে তথাপিও যাব পাৰোঁ এনেকুৱা নহয় যে নোৱাৰা তাৰপিছতে সেয়াই এতিয়া ঘৰলৈ উভতি আহিলোঁ আৰু ফল মূলো কিনি আনিলোঁ কাৰণ সন্ধিয়া যিহেতু মই প্ৰসাদ দিম আচলতে আজি শিৱৰাত্ৰিটো বোলে 6টা 7টাৰ পৰাহে লাগিছে গধূলি 6টা 7টাৰ পৰা শিৱৰাত্ৰি ষ্টাৰ্ট হ'ব মন্দিৰত কৈ থকা শুনি আহিছোঁ আৰু নাজানো আৰু সেইটো শুনি পেলাই মই ভাবিছোঁ সন্ধিয়া সেই 6টা 7টাৰ পিছতহে মই মানে প্ৰসাদ দিম আৰু আৰু সেয়া মন্দিৰলৈতো নাযাওঁ আৰু গধূলি কাৰণ অকণমান দূৰ বেছি দূৰ নহয় খোজকাঢ়িলে খোজকাঢ়ি গ'লে 5-10 মিনিট আৰু মানে মেক্সিমাম 10 মিনিট নালাগে কিজানি আৰু আমাৰ ওচৰতে মানে আৰু এখন মন্দিৰ আছে নুনমাটি থানাৰ একদম চাইডতে লাগি আছে মানে নুনমাটি থানাৰ কেম্পাছৰ ভিতৰতে হয় মানে সদায় মানে মই সেইফালে খোজকাঢ়িবলৈ যাওঁ সদায় পাৰ হৈ যাওঁ কিন্তু নাজানো তাত সোমাবলৈ দিয়ে নে নিদিয়ে কাৰণ থানাৰ ভিতৰত আছে দিব চাগে মানে গেটখনতো বাহিৰৰ ফালৰ পৰাও গেট এখন আছে আৰু আজিতো শিৱৰাত্ৰি যেতিয়াতো আৰু আজি চবেই যাব সেইকাৰণে ভাবিছোঁ সন্ধিয়া মই নিজৰ ঘৰত প্ৰসাদ চসাদ দি মেলি আকৌ তাতো এপাক গৈ পেলাই সেৱা লৈ আহিমগৈ আৰু অকলেই থাকোঁ ন আমনিয়ে লাগে ৰিংকু নাই ৰিংকু উৰিষ্যাত বোলে একদম ডাঙৰ শিৱ মন্দিৰ এখন আছে ওচৰতে তাহাঁতৰ থকা ওচৰতে সেই তালৈ গৈছে সিও তাৰপিছতে সেয়াই প্ৰসাদ চসাদ কিনি আনিলোঁ আৰু এজনী ইবিয়ে উৎপাত কৰি ফুৰিছে এজনী ইবি বল দেখাও চবকো এই এই দেখাও ইবি এয়া আমাৰ ঘৰৰ সন্ধিয়াৰ পূজা হৈ গ'ল মই যেতিয়া কৈছিলোঁ পাৰায় ঘৰ বুলি পাৰায় মানে অকণমান প্ৰসাদ দিছোঁ সেয়া প্ৰসাদ আগবঢ়ালোঁ আৰু এতিয়া ওলাইছোঁ মন্দিৰলৈ যাবলৈ ওচৰতে যি মন্দিৰ আছে থাটাৰ ওচৰত তাৰ পৰা গৈ আহোঁগৈ এয়া তালৈও অকণমান প্ৰসাদ লৈ লৈছোঁ আৰু ধূপ লৈছোঁ চাকি চাকি সেইখিনিতে পাম আৰু তাতে গৈ পেলাই জনামগৈ যদি মই তাত পাৰোঁ আপোনালোকক ভিডিঅ' কৰি দেখাম বাৰু অলপ তেতিয়াহ'লে গৈ থাকোঁ মন্দিৰলৈ আহি এয়া মই ধুনীয়াকৈ পূজা পাই গ'লোঁ ইয়াতে এয়া হোম পুৰি আছিলে আৰু এফালে এয়া পূজা চলি আছিলে এফালে পূজা শেষেই হৈছিলে অলমষ্ট অলপ পিছতে বোলে নেগেৰা নামো গাব সেইকাৰণে মোক অলপমান ইয়াতে বহিবও কৈছে ফাইনেলি সেয়া পূজা পাতল কৰি মেলি আহিলোঁগৈ আজি শিৱৰাত্ৰি ধুনীয়াকৈ পূজা কৰিলোঁ ঘৰতো পূজা কৰিলোঁ মন্দিৰলৈ গ'লোঁ ৰাতিপুৱাও গৈছিলোঁ আৰু সেয়া এতিয়াও সেয়া ঘৰৰ ওচৰতে থকা নুনমাটি থানাৰ ভিতৰত যে শিৱ মন্দিৰ আছে সেয়া তালৈ গ'লোঁ তাতে ধূপ জ্বলালোঁ ধুনীয়াকৈ আৰু মই যাওঁতে মানে তাৰ পূজাভাগ মানে শেষ হৈছে আৰু মানে তাতে পূজা মানে হোমপুৰি আছিলে সেই হোমপুৰাখিনিও পালোঁ আৰু লগতে তাতে মই পুষ্পাঞ্জলিও দিব পাৰিলোঁ আৰু ধুনীয়াকৈ মানে পূজাৰীজনে ধুনীয়াকৈ আশীৰ্বাদ দিলে মানে ভাল লাগিলে আৰু তাতে মানে সেই নুনমাটি থানাতে আমাৰ দাদা এজনে চিনাকি দাদা এজনে কাম কৰে মানে ৰিংকু লগৰ হয় তাত থানাতে কৰে তেওঁ ক'লে বোলে অকণমান বহি দিয়া নেগেৰা নাম আহিব চাব পাৰিবা মানে নেগেৰা লেডিজবিলাকে মানে নেগেৰা নাম বজায় আৰু গায় মানে তাৰপিছতে সেয়া ভিডিঅ' কৰিছিলোঁ আপোনালোকেও নিশ্চয় চালে আৰু সেই ভাল লাগিলে গৈ তাতে আকৌ মোৰ লগৰ মানে মোৰ ভণ্টিজনী যে ইন্দুস্মিতা আপোনালোকে ভিডিঅ' নিশ্চয় দেখিছে সেই তাইও আহি ওলালেহি তাই ক'লে বোলে মন্দিৰলৈ আহিব তাই ফোন কৰিলে আহিম বুলি তাৰপিছত তাই আহিলে সেই অকণমান দেৰি কাৰণে আৰু আধা ঘণ্টামানৰ কাৰণে লগ পালোঁ আহিলে ঘৰতে চাহকাপ খাই পেলাই আকৌ তাই এতিয়া ৰুমলৈ গ'ল আৰু ময়ো এতিয়া মোৰ নিজৰ ৰুমলৈ আহিলোঁ আৰু সেয়া এতিয়া শুওঁ আৰু মানে ভাগৰ লাগিছেগৈ আৰু কাৰণ দিনটোতো ব্ৰততে আছোঁ একো খোৱাও নাই তেনেকৈ ফল মূল আৰু গাখীৰেই খাইছিলোঁ কাৰণ মানে ৰিংকুহঁতৰ ঘৰত মানে ব্ৰতত মানে মুট মগু এইবিলাক নাখায় আৰু পায়স চায়সো খাব নোৱাৰে মানে চাউল বা
মানে আনাজ নাখায় আৰু মানে শস্যজাতীয় বস্তু একো নাখায় ফলাহাৰত থাকে আৰু গাখীৰে খায় মানে সাবুদানা পায়স খাব পাৰি কিন্তু মই ইমান ভাল নাপাওঁ পায়সটো খাই নিমখেটোহে খাই ভাল লাগে কিন্তু শিৱব্ৰতত আকৌ নিমখ নাখায় ন সেইকাৰণে নিমখেটো মানে বনাব নোৱাৰি কাৰণে মই সাবুদানা নানিলোৱে সেইকাৰণে এতিয়া ভাবিছোঁ গাখীৰ একাপ খাম গৰম পানী খালোঁ খুব তাৰপিছতে ভাবিছোঁ সেয়াই আৰু শুই থাকোঁ আৰু এতিয়া অকণমান ফ্ৰেছ হৈ পেলাই এতিয়া শুই যাওঁ আৰু আজি ব্লগটো মই এইখিনিতে এণ্ড কৰিলোঁ আশা কৰিছোঁ আপোনালোকে চাই ভাল পালে আপোনালোকে শিৱৰাত্ৰি ব্লগটো চাই চাগে ভাল পালে যদি ভাল পালে তেতিয়া প্লিজ মোৰ ভিডিঅ'টো লাইক এটা কৰি দিব আৰু চেনেলটোত যদি নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে কাষত থকা বেল আইকনটো ক্লিক কৰি থ'ব যাতে আহিবলগীয়া ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যনটো গম পাই থাকে আৰু পাৰিলে প্লিজ ভিডিঅ'বিলাক শ্বেয়াৰ কৰি দিব আপোনালোকৰ ফেমিলি মেম্বাৰ বা লগৰবিলাকৰ লগত আৰু সেয়াই আজিৰ দিনটো মই এনেকৈয়ে পাৰ কৰিলোঁ আৰু এইখিনিতে আজি এতিয়া ভিডিঅ'টো এণ্ড কৰিছোঁ আকৌ এটা নতুন ব্লগৰ সৈতে আপোনালোকক নতুন ভিডিঅ'ত লগ পাম আজিলৈ ইমানতে এৰিছোঁ দিয়ক গুড নাইট এণ্ড বাই বাই